নমস্কাৰ পুনৰ মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনালোঁ। এইফালে পুৰা মিক্সিত মানে এতিয়া নাৰিকল লাডু বনাবলৈ নাৰিকল গুড়ি কৰি আছে। সেয়া ইলাইচি নাৰিকল এনেকে ইলাইচি কেইটা ভালকে গুড়িয়ে হোৱা নাই ন, হ'ব একো নাই গোন্ধটো হ'লেও। তাৰপিছত ইফালে নাৰিকলটো এনেকে মিহি মিহিকে কাটি লৈছে, ইফালে গুড়ি কৰি আছে, পিচি আছে, আৰু ইমানখিনি পিচা হ'ল আৰু পিচি আছে বোৱাৰীয়ে। তাৰপিছত ইফালে হ'ল এইটো তিল পিঠাত দি দিম, আৰু তিল নলগাওঁ, নাৰিকলটোৱে লগাওঁ, সেইটো কাৰণে মানে ৰঙা বাকলিটো চুচি দিয়া নাই আৰু। ইফালে যিহেতু লাডু বনাম সেইটো কাৰণে চুচিছে আৰু বোৱাৰীয়ে। তাৰপিছত ইফালে মিক্সিত গুড়ি কৰি ৰাখিছে, এইখিনি হৈ গ'ল আৰু, আৰু এইখিনিয়ে বাকী আছে। বহুত কষ্ট হৈছে ন বোৱাৰী, ঠাণ্ডা কালিৰ পৰা বোৱাৰী বহুত কষ্ট হৈছে, কালিৰ পৰা বহুত কষ্ট হৈছে অ বোৱাৰীজনী। মই ইফালে জুই ধৰি থৈছোঁ, ইফালে মই ধুনীয়াকৈ জুই ধৰি থৈছোঁ, জুই তাপি তাপি ইয়াতে এতিয়া তেলৰ পিঠা বনাম, নাৰিকলৰ পিঠা বনাম আৰু নাৰিকল লাডু বনাম, এনেকৈ আৰু জুই ধৰি ৰাখিছোঁ। আৰু ইয়াতে ফুলকবি ফুলকবি বইল কৰি আছে, ইফালে মাছ, ফুলকবি আৰু মটৰ, বিলাহী দি ধুনীয়াকৈ বনাব বোলে আজি বাইদেউ খোৱাব আমাক, বনাই ই বনাবলৈ আৰম্ভ কৰি আছে, মানে লাগি মেলি আছে আৰু বনাই মেলি। ইফালে বোৱাৰী আৰু মই পিঠা বনোৱাত ব্যস্ত লাগি মেলি আছোঁ, এনেকৈ হাতে পাতে চবেই কৰি মেলি খাইছোঁ আৰু। পাহি ভালকৈ বনাবা দেই, নিমখ বেছি নিদিবি আকৌ, সদায় বনাব দিব বুলি ভাবি পিনি। তাৰপিছত মানে কালি পিঠা খুন্দিলোঁ বোৱাৰীয়ে ময়ে ঢেঁকীত, তাৰপিছতে মানে ঢেঁকীত খুন্দি খুন্দি আমনি লাগিলে, সেয়ে ভাবিলোঁ বোলো মিক্সিত গুড়ি কৰি চাওঁচোন, বহুত মানুহে মিক্সিত গুড়ি কৰি কৰি মানে পিঠা বনাই আছে বুলি। তাৰপিছত মিক্সি ঢেঁকীৰ পৰা মানে ঢেঁকীত অলপ আধা খুন্দা কৰি তাৰপিছত মিক্সিত গুড়ি কৰিলোঁ, ইমানেই ভাল লাগিলে, ইমান সহজ মানে মিক্সিত গুড়ি কৰি, মানে কালি ৰাতি অলপমান পুৰিলোঁ তেল পিঠাখিনি, কালি ৰাতি পুৰিলোঁ আৰু হেঁচা পিঠাটো মানে অলপমান বনালোঁ, বৰ বেছি বনাব নোৱাৰিলোঁ, বহুত ৰাতি হৈ গ'ল আৰু বহুত ঠাণ্ডা, সেই গতিকে বনোৱা নহ'ল। এতিয়া মানে একেবাৰে ৰাতিপুৱা ধুনীয়াকৈ গা চা ধুই লৈছোঁ, ধুনীয়াকৈ আজি একদম মেখেলা চাদৰ পিন্ধি লৈছোঁ বিহু বুলি। তাৰপিছত এতিয়া পিঠাখিনি বনাবলৈ আৰম্ভ কৰিছোঁ আৰু। কালি ৰাতি পিঠা ভাজি ভাজি বহুত দেৰি হৈ গ'ল, সেইটো কাৰণে মানে কালি ভাজি শেষ কৰা নহ'ল, এইটো আধা ভাজি থৈ দিলোঁ, এতিয়া তাকে বোলো সেই আধাখিনি ভাজিবলৈ ওলাইছোগৈ। আপোনালোকে কেনেকৈ ভাজে বাৰু, মই এনেকুৱা কঁঠাল পাতৰ লগতে ভাল লাগে মানে এনেকুৱা ঘূৰাবলৈ। তাৱাখন জ্বলি গৈছে মানে বেছি গৰম হৈ গ'ল, হিটটো বেছিকৈ গৰম কৰি পালোঁ। কালি ৰাতি বহু ৰাতি হৈ যোৱাৰ কাৰণে পিঠা ভাজি শেষ নহ'ল মানে, সেইটোৰ কাৰণে মানে এতিয়া গা চা ধুই লৈ ধুনীয়াকৈ ৰাতিপুৱা আকৌ আধাখিনি ভাজিছোঁ আৰু। আৰু আপোনালোকে কেনেকুৱা পিঠা বনায় মই এনেকুৱা মানে কঁঠাল পাতৰ লগত এনেকুৱা কৰি ভাল পাওঁ মানে। এইফালে আমাৰ আদিয়ে ভিডিঅ' বনাই আছে, ফটো মাৰিছেনে ভিডিঅ' কৰিছে, আমাৰ আদিয়ে দদায়েকৰ একেবাৰে দুৱাৰ মুখতে বহি লৈ পুৰা ৰিমটো লৈ ভিডিঅ' বনাই আছে, ভিডিঅ' বনাই আছে, গেম খেলিছে ই ৰিমটৰ, অ ৰিমটৰ পৰা গেম খেলিছে মানে, গেম খেলিবও জনা হৈ গ'ল ন আদি, হাই কোৱাচোন আদি, হাই কোৱাচোন, মোৰ ফালৰ পৰা সকলোকে ভোগালী বিহুৰ শুভেচ্ছা যাচিলোঁ। আৰু আমি এনেকুৱাকৈ পিঠা বনাই আছোঁ আৰু, আপোনালোকৰতো বনাই মেলি হ'লেই হপায়, আমাৰতো দোকানদাৰী মানুহ, আজৰি নেপালোঁ, সেইটো কাৰণে আজিয়ে বনাইছোঁ আৰু। মানে চৌকাটো জুইটো ধৰিলে মানে বেছিকৈ জুইটো জুই জ্বলিলে মানে মানে গৰম হৈ বেছিকৈ জ্বলি যায়, এতিয়া মানে একেবাৰে জুইটো মানে কমাই দিলোঁ, কমাই দিয়াৰ কাৰণে টাৱাৰ হিটটোৰ পৰাই মানে পিঠাখিনি এতিয়া পুৰিবলৈ ভাল হৈছে আৰু। এইখিনি আমাৰ বিহুত এইকেইটাই যোগাৰ কৰিব পাৰিলোঁ আৰু,
কালি যেহেতু বিহু বজাৰ আছিলে সময় নহল বুয়ারিও সময় নহল বুয়ারিও অকলে নোৱাৰে আজি যেহেতু এদিনত কি কি করিম আর সেইটো কারণে আর এইখিনিকে খুন্দি মেলি বনালো আর নারিকল আর হেঁচা পিঠা তেলৰ পিঠা এইখিনি আর নিমকি কিবা কিবিবোৰ ৰাতি বনাম আকৌ এতিয়া এঠাইলৈ যাবলগীয়া হৈছে পিনি খাবলৈ যাবলগীয়া হৈছে রাইজৰ লগত নগলেওতো বেয়া পাব সেইটো কারণে আর এতিয়া ওলাইছো আর রাইজৰ লগত পিনি খাম খাবলৈ যাম খাই বই আহি মানে যদি ৰাতি ভাগৰ নালাগে পাৰিলে বনাম নোৱাৰিলে কাইলৈ বনাম আৰু কি কৰিব বিহুটো আছে আৰু যিমান দিনলৈকে পাতিব পাৰোঁ ইমান দিনলৈকে থাকে আৰু গোটেই মাতুৱে আছে আৰু বিহু সেই গতিকে লাহে লাহে আমি পাতি থাকিম আৰু যিসকলে সময় পালে আগতীয়াকৈ পাতিলে আৰু আমি সময় নোপোৱাব পিছতীয়া বিহু হ'ব আৰু বিহু বুলি আহিলোঁ বাইদেউ ঘৰলৈ অলপ সেৱা চেৱা এটা কৰোঁ ফালে বিহু বুলি আহিলো বাইদেউ ঘৰলৈ যিহেতু আমাৰ ইয়াত কোনো নাই বাইদেউ সবতকৈ ডাঙৰ আৰু বাইদেউকে মা দেউতা বুলি আমি মানো সেইটো কাৰণে হালে আহিলো বিহু খোৱাও হ'ব সেই চলতে অলপ আইৰ পৰা বাইদেউৰ পৰা অলপ আশীৰ্বাদ লওঁ আই বুলিয়ে কৈ পালো দে একদম চাহ আগতীয়াকে খালে আৰু ইফালে ভাগিন বহি আছে বোৱাৰী গোটেইকেইটাই মোকো ইমান ধুনীয়াকে আজি একেবাৰে বিহুৰ পিঠা খাই লওঁ আৰু ভাগিনহঁতৰ তাত প্ৰথম দেই আলহী খাব আহিছোঁ ভাগিন তুমি নোখোৱা হ'ব আমি খাই লওঁ দেই ধুনীয়াকে চাহকণ খাই লওঁ আৰু একেবাৰে কেমেৰা ধৰি দিয়া মানুহ নাই যিহেতু বহুত দিন হ'ল ভিডিঅ' দিয়া নাই এইটোৰ কাৰণে আৰু চাহ খাই খাই ভিডিঅ' বনাই আছোঁ দেই ভাল